ভাৰতীয় মূলৰ সুয়েলা ব্ৰেভাৰমেনক ব্ৰিটেইনৰ নতুন কেবিনেটত গৃহমন্ত্ৰীৰ ৰূপে নিযুক্তি গোৱা আৰু তামিল অতীজৰ লগত সম্পৰ্ক থকা 42 বছৰীয়া ব্ৰেভাৰমেনক ব্ৰিটেইনৰ গৃহমন্ত্ৰী পদত নিযুক্ত কৰা হৈছে মঙলবাৰে ব্ৰিটেইনৰ নৱনিযুক্ত প্ৰধানমন্ত্ৰী লিজ ট্ৰাছে ভাৰতীয় মূলৰ সুয়েলা ব্ৰেভাৰমেনক গৃহমন্ত্ৰী নিযুক্তিকে ধৰি তেওঁৰ মন্ত্ৰীসভাৰ শীৰ্ষ পদৰ নিযুক্তিৰ কথা ঘোষণা কৰে প্ৰথমতে কনজাৰ্ভেটিভ পাৰ্টিৰ নেতা নিৰ্বাচনত ট্ৰাছৰ বিৰুদ্ধে থিয় দিয়া ব্ৰেভাৰমেনে প্ৰতিযোগিতাৰ পৰা বাহিৰ হোৱাৰ পিছতে প্ৰাক্তন বিত্তমন্ত্ৰী আৰু ভাৰতীয় মূলৰ ঋষি সুনাকৰ পৰিৱৰ্তে ট্ৰাছলৈ সমৰ্থন আগবঢ়াইছিল গোৱা আৰু তামিল অতীজৰ লগত সম্পৰ্ক থকা 42 বছৰীয়া ব্ৰেভাৰমেনক ব্ৰিটেইনৰ গৃহমন্ত্ৰী পদত নিযুক্ত কৰা হয় আগন্তুক সোমবাৰে ব্ৰেভাৰমেনে বিদায়ী প্ৰধানমন্ত্ৰী বৰিছ জনছনৰ সময়ত গৃহমন্ত্ৰী পদত থকা প্ৰীতি পেটেলৰ স্থান ল'ব ইয়াৰ উপৰিও থেৰেছি কাফেক উপ প্ৰধানমন্ত্ৰী আৰু কোৱাচি কোৱাটাৰিংগাঙক মন্ত্ৰীসভাৰ শীৰ্ষ দলত বিত্তমন্ত্ৰী হিচাপে নিযুক্ত কৰিছে জেমছ ক্লেভাৰিক ৰাজ্যিক বিভাগৰ দায়িত্ব দিয়া হৈছে ৱেণ্ডি মৰ্টনক কোষাগাৰৰ সাংসদীয় মন্ত্ৰী হিচাপে নিযুক্ত কৰা হৈছে আৰু টৰি দলৰ প্ৰথম মুখ্য সচেতক পদত নিযুক্ত হৈছে and it's our country as well